সকলোকে মোৰ আনটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু বহুত দিনৰ মূৰত আজি মই ব্লগ এটা বনাবলৈ পিছে ব্লগ বনোৱাৰ যিটো মটিভেশ্যন সেইটো মই পাইছোঁ মোৰ ৰুমমেটৰ পৰা আৰু তাই এনেও এইবিলাক কামত মোক ছাপৰ্ট কৰাত এক্সপাৰ্ট হয় গতিকে আজি তাই আনি থৈছে মেচপা টেঙা যিটো ইয়াতে কোৱা হয় লোৱাৰ আচামত আৰু আমাৰ ফালে কোৱা হয় টেঙামৰা পাত আৰু লগতে মাছো কিনি আনি থৈছে মাছ হৈছে ৰৌ মাছ আৰু লগতে পুঠি মাছো আছে ডাঙৰ ডাঙৰ ৰেচিপি বনাম তাৰে আৰু আপোনালোকৰ লগত ভাবিলোঁ আজি শ্বেয়াৰ কৰোঁ বহুদিন ব্লগো বনোৱা নাই গতিকে আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আমাৰ বাইদেউ ধুনীয়াকৈ মাছ বাছি ৰেডি কৰি থৈছে এইফালে এয়া হৈছে ৰৌ মাছ আৰু এইফালে দুটা পুঠি মাছ আৰু ইহঁতক এতিয়া আমি বনাব লাগিব এইটো চাওক এইটো আপোনালোকে হেগ হিচাপে ইউজ কৰিব পাৰিব যেতিয়া আপোনালোকৰ তাত এনেকৈ কিচেনত এখন খিৰিকী থাকিব এজনী ৰুমমেট থাকিব আৰু প্লাছ তাই যেতিয়া নহৰু কাটিব আপোনালোকে কিন্তু এইটো হেগ ইউজ নকৰাৰ কাৰণে থাকিব লাগিলে তলফালে পৰিয়ে নাযাওক কিয় ৰিস্ক লৈ ল'ব মানে এইটো ইউজ কৰিহে এৰিব যিখিনি কৈছিলোঁ পাতখিনি এয়া আমাৰ আনি পেলাই ধুনীয়াকৈ ধুই মেলি ৰেডি কৰি ৰাখিছে এইগৰাকী বাইদেৱে এইখিনি হৈছে পাতখিনি মই বহুত বেছি লাকি মানে এনেকুৱা ৰুমমেট পাই পেলাই দেখিছে না নাই কাটি বহুত কাম কৰিম হেল্প কৰি দিয়ে যিখিনি ক'লে মানে অন্তৰ নপৰিব দেখিছে এয়া চাওক এয়া আপোনালোকে দেখিছে মই যিমান ভিডিঅ' বনাওঁ তাৰ আঁৰৰ মানুহগৰাকীয়ে হৈছে এইগৰাকী প্ৰথমে আমি মাছখিনি ফ্ৰাই কৰি লওঁ গতিকে মিঠাতেলেই ব্যৱহাৰ কৰিম আৰু এইখিনি ফ্ৰাই কৰাৰ পাছত এয়া গৰম হৈয়ে গৈছে প্ৰায় আৰু তাৰপাছত বাকীখিনি প্ৰচিডিউৰ কৰিম আৰু তেল গৰম হৈছে আৰু এতিয়া মাছখিনি ভাজি লওঁ দুজনক বিষয়ে যে আমাৰ মানে এনেকুৱা চাকনি নিচিনা হেতাও নাই আমি এনেকুৱা দিয়ে ভাজোঁ কাৰণ আমি ৰুমত থাকোঁ যিহেতু এনেকৈয়ে আমাৰ ভাজিব লগা হয় বুজিছ এইফালে এয়া মাছ এতিয়া ফ্ৰাই হৈ আছে আৰু এইফালে সেইখিনি কাটিও ৰেডি হৈ গ'ল আৰু এইফালে আমাৰ এতিয়া বাইদেৱে কাৰণ আমাৰ স্কুলৰ পৰা অহাৰ পাছত ভোক লাগি থাকে কি খাওঁ কি নাখাওঁকে অনা আমাৰ দিন হ'ল কে চোৱা ৰঙা হৈ গ'ল ন ৰঙা হৈ গৈছে বোলে মাছো ভাজিছোঁ পুঠি মাছকেইটা দেখি ধুনীয়া লাগে সৰু সৰু ওলালে চোৱাচোন ৰঙা ৰঙা পৰি গৈছে এইফালৰ পৰা খাব অ' বেয়াই আছে ন খাব নাপালোঁ এইটো পেলাই দিম মাছ ভাজি ৰেডি হৈ গ'ল তেলখিনি অলপ আছে কাৰণ আমাক কৈছোৱে নহয় আমাৰ হেতা কেনেকুৱা গতিকে তেলখিনি বেছি তাত থাকি নাযায় অলপ অলপ আছেই আৰু এইফালেতো আৰু চেষ্টা চলিয়ে আছে আৰু এডাল কুঁহিয়াৰ যাতে ভাল ওলায় আৰু আমি খাব পাৰোঁ এয়া মই ইমানখিনিমান দালি ব্যৱহাৰ কৰিম এতিয়া এইখিনি দালিখিনি ধুই ল'লোঁ এতিয়া এই পাতখিনি ইয়াতে দি দিম এইকেইটা ইয়াতে দি দিছোঁ যোগাৰ উপায়েৰে খুন্দি আছে ময়ো খুন্দো খুন্দা নহয় কিন্তু মই কিন্তু অ যোগাৰৰ আৱিষ্কাৰক মই আৱিষ্কাৰ পিছত বেলেগে যে ইউজ কৰে সেইটো তাই ইউজ কৰি আছে কিন্তু মই মানে বনাওহে আজিহে ভালকৈ মাৰিছে মানে মই নেকি নহ'লে যিমানে লেতেৰা কৰে তো মই সেইটোৱে ভয় খাই আছিলোঁ ভিডিঅ'টোত কেনেকৈ কৈছিলোঁ নে ই বেয়াকৈ কৰে বুলি আৰু এয়া তাক সদায় এনেকৈ মানে দেখা আপনে লাপরওয়াহি কা নতিজা কইছো না ই বেয়া করে বলি নদে তো আমি এই দেখো আর সাগে অবস্থা সব অবস্থা সব
কিন্তু খাবলে নেরো খোৱাটো মে খাব লাগিব ইয়া হাত সাত পুরি গল মই কৈছিলোঁ যে আমাৰ এটো বহুত দিগদাৰ কৰে বুলি অলপমান আধা সিজা মানকে হৈ থাকিলে ভাল কাৰণ আকৌ যেতিয়া তেল মৰাৰ পিছত সিজিব তেতিয়া বেছি ভাল লাগে বেছিকৈ সিজাই নেপেলাব এইখিনি হৈছে মাছ ভজা তেলখিনি যাক আকৌ গৰম কৰি ল'লোঁ আৰু পাঁচফোৰণ অলপমান ফুটাই লৈ তাৰপিছত ইয়াতে এটা পিঁয়াজ কাটি ৰাখিছিলোঁ দি দিলোঁ এটা জলকীয়া দিছোঁ আৰু অলপমান আদা নহৰু খুন্দা দিছোঁ অলপমান ৰাখি থৈছোঁ আৰু এতিয়া এইখিনি ধুনীয়াকৈ লৰাই লৈ ইয়াত মই দুটা মূৰ আছিলে সেইখিনি ইয়াতে ভাঙি দিম তেতিয়া টেষ্টটো বেছি ধুনীয়া ওলায় আৰু ইয়াৰ পাছত এতিয়া মই দালিখিনি ইয়াতে তেল মাৰি দিছোঁ আৰু ইয়াত মই যিখিনি ৰাখি থৈছিলোঁ আদা নহৰু খুন্দা সেইখিনি এতিয়া ইয়াত দিছোঁ কেঁচা কেঁচা গোন্ধটো আহিলে বেছি ধুনীয়া লাগে খাই পেলাই আপোনালোকেও এনেকৈ দিব বৰ ভাল পাব খাই পেলাই ধুনীয়া গোন্ধ এটা ওলাইছে আৰু এইখিনি প্ৰায় গোবৰে হৈছে আপোনালোকে নিমখটো এবাৰ চাই ল'ব কাৰণ যিহেতু পাতটো টেঙা হয় আগতে দিয়া নিমখটো অকণমান কমিবও পাৰে গতিকে ময়ো চাই লওঁ আৰু যদি কমে তেতিয়াহ'লে দি দিম আৰু যদি নকমে ঠিকেই আছে অকণমান নিমখ কমাৰ কাৰণে নিমখ অকণমান দিলোঁ লগতে দুটা কেঁচা জলকীয়া ফালি দি দিছোঁ শেষত এনেকৈ কেঁচা জলকীয়া ফালি দিলে তাৰ চেণ্টটো আৰু লগতে অকণমান জ্বলা জ্বলা যিটো ভাৱ আহে বিৰাট ভাল লাগে খাবলৈ আৰু এতিয়া তৰকাৰী প্ৰায় 15 মিনিটমানৰ পাছত হৈ গ'ল ৰেডি আৰু এতিয়া ইহঁতক ধুনীয়াকৈ বাঢ়ি লওঁ অকণমান এইফালে কি মানে বেছিকৈ থাকি গৈছে তো ইয়াক মানে মাজতে মই ইমানেই ভালকৈ বিলাইছোঁ যে মানে এইটো উঠাব নোৱাৰা অৱস্থা হৈ গৈছে তৰকাৰী নেপেলাবি কিন্তু কৈছোঁ মাটিতে বহি ভাত খাওঁ আমাৰ ডাইনিং টেবুলো নাই মানে আমাৰ ক'বলৈ গ'লে এখন ঘৰত থাকিব লগা বস্তু আমি যেনে তেনে আছোঁ আৰু থাকিব লাগে কাৰণ আমি ভাড়া ৰুমত আছোঁ গতিকে যিমানটো মিনিমাম বস্তুত আমি চলিব পাৰোঁ সিমানখিনিত আমি চলোঁ আৰু এইফালে ভাত আমি ইমান অকণমান খাওঁ কিন্তু যিটো আমি চব্জি খাওঁ সেইটো সদায় আমি দুপৰীয়া ভালকৈ খাওঁ কাৰণ আমি দুইজনীয়ে ডায়েট কৰি আছোঁ আৰু আফটাৰ 6:30 আমি একোৱেই নাখাওঁ ৰেডি কেনেকুৱা লাগিল খাই চাই কওক এনেকে মানে অকণ কেঁচা জলকি মোহাৰি ল'ব লৈ পুৰা ভাঙি লৈ মছলা দিয়া মানে বস্তুত আপোনালোকে সুখ নাপাব যিটো ইয়াত পাব হয়নে আপোনালোকে ট্ৰাই কৰিব কিন্তু ঘৰত এই ৰেচিপিটো আৰু ক'বলৈ নাপাহৰিব কেনেকুৱা লাগিল আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব